মৰ্নিং মোৰ অসমবাসী ৰাইজ, মই অংকিতা আপোনালোকৰ মাজলৈ আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম। আজি ভিডিঅ'টি ৰুমৰ পৰা আৰম্ভ কৰিলোঁ। ভাবিছোঁ আজি অলপ ফুৰিবলৈ যাওঁ। আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকক। ঘৰৰ পৰা ওলাই আহি মেইন ৰোড পালোঁ। মেইন ৰোডৰ পৰা আমি যোৰহাট লাইনে গৈ আছোঁ, কিন্তু যোৰহাট নাযাওঁ। আমি যাম চাপানালা ৱাটাৰফল চাবলৈ। চাওকচোন, ভিডিঅ'টি শেষলৈকে চাই থাকক। ভিডিঅ'টিত কি কিনো দেখাব পাৰোঁ। নগাঁও টাউনৰ পৰা প্ৰায় 25 কিলোমিটাৰমান দূৰত হ'ব চাপানালা ৱাটাৰফলটো। বহুত শুনি আছিলোঁ এই ৱাটাৰফলটোৰ নাম। ফাইনেলি আজি আমি গৈ আছোঁ। আহকচোন চাওঁ আমিও সেই ৱাটাৰফলটো। ৰাস্তাৰ দুই কাষে চাহপাত বাগানৰ মাজেৰে আমি গৈ আছোঁ। কিমান সুন্দৰ সেউজীয়া পৰিৱেশ, সেই সেউজীয়া পৰিৱেশৰ মাজেৰে আমি সেই ৱাটাৰফলটোলৈ গৈ আছোঁ। ৱাটাৰফলটো তাৰ আগতে চাওকচোন, সেই ৱাটাৰফলটোৰ পৰা বৈ অহা নিজৰা পানীবোৰ ইমান ধুনীয়াকৈ বৈ আছে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিম। বাই।